ড্রাগসৰ পৰা মুক্তি পাবলৈ পাঁচ ওয়াক্ত নামাজ পঢ়ে হয় আপুনি ঠিকে শুনিছে পাঁচ বার কই নামাজ পঢ়ে হলিউডৰ এগৰাকী বিখ্যাত তারকা শেফক হয়তো আপুনি চিনি পাইছে আৰু শেফ মার্কৰ এইজন পুত্ৰই ইসলাম ধৰ্ম গ্ৰহণ কৰিছে আৰু ইসলাম ধৰ্ম গ্ৰহণ কৰাৰ পাছত দিনটোত পাঁচ বার কই তেওঁ নামাজ পঢ়িছে বুলি জানিব পৰা গৈছে বিভিন্ন সময়ত আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছো ইজনৰ পাছত সিজনে এবাৰ ইসলাম ধৰ্ম গ্ৰহণ কৰাৰ প্ৰৱণতা যেন বৃদ্ধি পাইছে ইসলাম ধৰ্ম গ্ৰহণ কৰিছে বিভিন্ন জন আৰু খেহতীয়া খবৰ আমালৈ আহিছে হলিউডৰ পৰা আহিছে এই বিশেষ খবৰটো ইংলেণ্ডৰ পৰা আহিছে এইটো খবৰ আমি জনাব বিচাৰিছোঁ ড্ৰাগছৰ পৰা পৰিত্ৰাণ পাবলৈ ইছলাম ধৰ্ম গ্ৰহণ কৰিলে এগৰাকী বৃহৎ তাৰকাৰ পুত্ৰই যিগৰাকী তাৰকা আপুনি হয়তো চিনি পায় ইংলেণ্ডৰ বিশেষ তাৰকাগৰাকীৰ পুত্ৰই গ্ৰহণ কৰিছে ইছলাম ধৰ্ম শেফ মার্কো পিৰেক হোৱাইটৰ পুত্ৰই ইছলাম ধৰ্ম গ্ৰহণ কৰিছে কেৱল ড্ৰাগছৰ আসক্তিৰ পৰা মুক্তি পাবৰ বাবে ড্ৰাগছৰ আসক্তিৰ পৰা পৰিত্ৰাণ বিচাৰি বিভিন্ন সময়ত জেলৰ ভিতৰত তেওঁ বহু সিদ্ধান্ত লৈছিল শেহতীয়াকৈ তেওঁ ইছলাম ধৰ্ম গ্ৰহণ কৰিছে বুলি জানিব পাৰিছোঁ তেৰ বছৰ বয়সৰ পৰাই ড্ৰাগছৰ প্ৰতি আসক্তি আছিল মার্কো পিৰেক হোৱাইট জুনিয়ৰৰ মার্কো পিৰেক হোৱাইটৰ পুত্ৰৰ ড্ৰাগছৰ প্ৰতি আসক্তি আছিল শেহতীয়াকৈ ড্ৰাগছ আসক্তৰ পৰা মুক্তি পাবলৈ তেওঁ বিশেষ পন্থা লৈছে এতিয়ালৈ 17 বাৰলৈ তেওঁ হেৰইন সেৱন কৰি জেলত যাবলগীয়া হৈছে যুৱকজনে আৰু জেলৰ ভিতৰতে তেওঁ বিশেষ ভূমিকা গ্ৰহণ কৰিছে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে আৰু পাঁচ বাৰকৈ তেওঁ নামাজ পঢ়িছে বুলি আমি খবৰ লাভ কৰিছোঁ জেলৰ ভিতৰতে তেওঁ ইছলাম গ্ৰহণ কৰিছে আৰু ড্ৰাগছ আসক্তৰ পৰা নিজকে বচাবৰ বাবে তেওঁ এই পন্থা অৱলম্বন কৰিছে ড্ৰাগছৰ নামত এতিয়ালৈ 9 কোটি টকা ব্যয় কৰিছে যুৱকজনে আৰু এই ড্ৰাগছৰ কৰা গ্ৰাহৰ পৰা কেনেকৈ ওলাব পাৰি বিভিন্ন পন্থা তেওঁ অৱলম্বন কৰিছিল কিন্তু শেষত গৈ তেওঁ ইছলামেই যেন শেষ ৰক্ষা কৰিব পাৰিছে যুৱকজনক ড্ৰাগছৰ পৰা পৰিত্ৰাণ পাবলৈ ইছলাম গ্ৰহণ কৰিলে তাৰকাৰ পুত্ৰগৰাকীয়ে আৰু জেলৰ ভিতৰতে এতিয়া সকলো হতবাক হৈ পৰিছে তেওঁ পাঁচ বাৰকৈ নামাজ পঢ়া দেখি যিগৰাকী যুৱকে বিভিন্ন সময়ত ড্ৰাগছত আসক্ত ডুব গৈ আছিল ইংলেণ্ডৰ তাৰকা শেফ মার্কো পিৰেক হোৱাইটৰ পুত্ৰই ইছলাম ধৰ্ম গ্ৰহণ কৰিছে আৰু দিনটোত পাঁচ বাৰকৈ নামাজ তেওঁ জেলৰ ভিতৰতে পঢ়িছে বুলি জানিব পৰা গৈছে বহু কোটি টকা খৰচ কৰিছে ইতিমধ্যে ড্ৰাগছৰ নামত আৰু মার্কোৰ পুত্ৰই যেতিয়া ড্ৰাগছ সেৱন কৰিছিল ড্ৰাগছৰ আসক্ত ডুব গৈ আছিল মার্কো যথেষ্ট চিন্তিত হৈ পৰিছিল কেনেকৈ বচাব পৰা যাব পুত্ৰক আৰু শেষত পুত্ৰই নিজেই বিচাৰি উলিয়ালে সমাধান সূত্ৰ হিচাপে তেওঁ ইছলাম ধৰ্ম গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে তাকো জেলৰ ভিতৰতে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে এগৰাকী তাৰকা আৰু তাৰকাৰ এগৰাকী পুত্ৰ শৰীৰৰ বিভিন্ন অংশত কেৱল টেটো আৰু এগৰাকী তাৰকা হয়তো বহুতে চিনি পায় ইংলেণ্ডৰ এই বিখ্যাত তাৰকা শেফ মার্কোৰ পুত্ৰই বিভিন্ন সময়ত ড্ৰাগছত ডুবি নিজকে শেষ কৰি নিয়াৰ পথত আছিল শেষত তেওঁ ড্ৰাগছৰ আসক্তৰ পৰা মুক্তৰ বিশেষ সমাধান সূত্ৰ যেন বিচাৰি পাইছে ইংলেণ্ডৰ তাৰকা শেফ মার্কো পিৰেক হোৱাইটৰ পুত্ৰই ইছলাম ধৰ্ম গ্ৰহণ কৰিছে এতিয়ালৈ 17 বাৰলৈ নিচা মুক্তি কেন্দ্ৰলৈ তেওঁ যাবলগীয়া হৈছে হেৰইন সেৱন কৰি জেলত আছে বৰ্তমান এইজন যুৱক তেওঁ হেৰইন ড্ৰাগছ ইত্যাদিৰ পৰা মুক্তি পাবলৈ জেলৰ ভিতৰতেই ইছলাম ধৰ্ম গ্ৰহণ কৰিছে আৰু দিনটোত পাঁচ বাৰকৈ তেওঁ নামাজ পঢ়িছে বুলি জানিব পৰা গৈছে ড্ৰাগছৰ নামত এতিয়ালৈ 9 কোটি টকা ব্যয় কৰিছে যুৱকজনে আৰু এইজন যুৱকৰ আলোকচিত্ৰ আপুনি এই মুহূৰ্তত দেখিবলৈ পাইছে আৰু এইগৰাকী হৈছে ইংলেণ্ডৰ বিখ্যাত তাৰকা শেফ মার্কো শেফ মার্কোৰ পুত্ৰ ইতিমধ্যে বহুবাৰ জেললৈ গৈছে বহু কোটি টকা খৰচ কৰিছে শৰীৰৰ বিভিন্ন অংশত তেওঁৰ কেৱল টেটো পিতৃও যথেষ্ট চিন্তিত হৈছিল তেওঁক ড্ৰাগছৰ আসক্তৰ পৰা কেনেকৈ এৰুৱাই আনিব পাৰি 17 বাৰকৈ নিচামুক্তি কেন্দ্ৰলৈ নিছে যদিও কোনো সুফল লাভ কৰা নাছিল অৱশেষত ইছলামেই যেন শেষ ভৰসা হৈ পৰিছে মার্কোৰ পুত্ৰৰ বাবে তেওঁ ইছলাম ধৰ্ম জেলৰ ভিতৰতে গ্ৰহণ কৰিছে আৰু দিনটোত পাঁচ বাৰকৈ জেলৰ ভিতৰতেই নামাজ পঢ়িছে শেফ মার্কোৰ পুত্ৰই